বিশ্বকর্মা উপলক্ষে আমি কেইদিনমান আগতে আমি আমাৰ যিখিনি কোনো পূজা কমিটি নাই তথাপিও যিখিনি মানে ধৰক আমাৰ গাড়ী চালক সন্তানবিলাক আছে বা বাছ ইউনিয়ন আছে তেওঁলোকক মাতি পেলাই এখন আমি সভা পাতিছিলোঁ আৰু সেই সভাত তেওঁলোকে জনাইছিলে যে তেওঁলোকৰ নিজৰ ফালৰ পৰা তেওঁলোকে মানে খুব ডাঙৰকৈ তেওঁলোকে নাপাতে অনুষ্ঠিত ধৰণে তেওঁলোকে পাতিলি কৈছে আৰু লগতে তেওঁলোকে এইটোও কথা কৈছে যে আমি যিখিনি প্ৰটকল আছে আমাৰ যোনটো হোম মিনিষ্ট্ৰী আৰু যিটো আমাৰ আসাম ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি আছে সেই অথৰিটিৰ যিখিনি নিৰ্দেশনা সেই নিৰ্দেশনা মৰ্মে তেওঁলোকে বিশ্বকৰ্মী পূজা পাতি পাতাৰ কথা তেওঁলোকে কৈছিলে আমাৰ ফালৰ পৰা আমি এটা অৰ্ডাৰ আজি ওলাব লৈছোঁ আৰু সেই অৰ্ডাৰ মতে যিটো আমাৰ এজনৰ অৰ্ডাৰ আছে সেইটোৰ লগত সংগতি ৰাখি পেলাই আমি অৰ্ডাৰ ওলাব বিচাৰিছোঁ নট মৰ দেন 3% এট এ টাইম মানে পূজা কৰিব পাৰিব বা পূজা চলি তেওঁলোকে এট এ টাইম মাত্ৰ 3 মানুহে একেলগে থাকিব পাৰিব আৰু একুমুলেশ্যন অফ ক্ৰাউড এট এনি প্লেচ উইল নট বি এলাউড আমি জুম পাতি পেলাই মানুহবিলাকে একেলগে যাতে নাথাকে সেইটোৰ কাৰণে আমি এটা অৰ্ডাৰ ওলাব বিচাৰিছোঁ বিশ্বকৰ্মা পূজা শ্বেল বি চেলিব্ৰেটেড উইথ মেক্সিমাম 15% নাম্বাৰ অফ পাৰ্চন এট এ টাইম মানে যিটো আমাৰ 15 মানুহ এট এ টাইম পূজা যোনটো মণ্ডপত থাকিব পাৰিব বা ওচৰ পাজৰে থাকিব পাৰিব আৰু কোনো কাৰণতে আমি যাতে ছ'চিয়েল ডিষ্টেঞ্চিং মাস্ক নিপিন্ধাকৈ যাতে কোনো নাথাকে সেইটো কাৰণে আমি এটা নিৰ্দেশনা জাৰি কৰিব বিচাৰিছোঁ ডেফিনেটলি পূজা বিশ্বকৰ্মা পূজা প্ৰসাদৰ কথাটো আহিব আমি আমাৰ ফালৰ পৰা আমি যিটো আমাৰ ৱেট ফুড বা প্ৰসাদ যিটো কয় খিচিৰিজাতীয় যিটো আমি দিওঁ তেনেকুৱা আমি পাৰিলে তেওঁলোকে এভইড কৰিব কৈছোঁ এভইড কৰিবৰ কাৰণে আমি তেওঁলোকক এটা অনুৰোধ জনাম যদি পাৰে পেক যিটো মানে ড্ৰাই প্ৰসাদটো যাতে তেওঁলোকে দিয়ে সেইটো কাৰণে আমি তেওঁলোকলৈ এটা অনুৰোধ জনাব বিচাৰিছোঁ আৰু যিধৰণে আগে পিছে আগতে যেনেকৈ পাতিছিলে বিশ্বকৰ্মা পূজা লাইটিং পেণ্ডেল চেণ্ডেল বা বিসৰ্জন কৰি পেলাই কৈছোঁ সেইখিনি আমি তেওঁলোকক এভইড কৰিবৰ কাৰণে অনুৰোধ জনাব বিচাৰিছোঁ আমাৰ ছাপ্লাই ডিপাৰ্টমেণ্টৰ সকলো ইঞ্চপেক্টৰক আমি কৈছোঁ যে তেওঁলোকে ফিল্ডত যাব লাগে আৰু তেওঁলোকে গোটেইখিনি ইনস্পেকশ্যন কৰি কিহৰ কাৰণে বাঢ়িছে সেইটো চ'ৰ্চত যদি বাঢ়িছে তাৰ কাৰণে আমি আমাৰ ওচৰত কোনো পাম কিন্তু যদি কোনোবাই জানি বুজি যদি তেওঁলোকে এক্সৰবিটেণ্টলি যদি প্ৰাইচ কৰি পেলাই এক্সট্ৰা মানে তেওঁলোকে ইনকাম কৰিম বুলি ভাবিছে তেতিয়াহ'লে আমি যদি তেওঁলোকে আমি ধৰা পেলাওঁ বা আমি ধৰা পেলাব পাৰোঁ তেতিয়াহ'লে আমি ৰিয়েল টাইম নেচেচাৰী একশ্যন কৰিব বিচাৰিছোঁ কিন্তু এতিয়া আমাৰ ইঞ্চপেক্টৰসকল ছাপ্লাই ডিপাৰ্টমেণ্ট তেওঁলোকে ফিল্ডত আছে এণ্ড দে উইল গিভ আছ এ ৰিপৰ্ট বাই ইভিনিং আমাৰ সন্ধিয়ালৈকে আমি এটা ৰিপৰ্ট দিব কিহৰ কাৰণে দামবোৰ বাঢ়িছে আমি আচলতে সেই লকডাউনৰ সময়ছোৱাত আমি আমাৰ দোকানৰ জৰিয়তে আমি এটা ডিস্কাউণ্টৰ জৰিয়তে আমি দিছিলোঁ সেই প্ৰক্ৰিয়াটো এতিয়া চলি আছেনে চলা নাই মই ঠিক ক'ব পৰা নাই কিন্তু যদি প্ৰয়োজন হয় যদি আমি দেখোঁ যে অপেন মাৰ্কেটত যদি বেছি দাম হয় বা লগাতকৈ বেছি দাম কৰিছে তেতিয়াহ'লে মেবি উই কেন ৰিজৰ্ট টু আগৰ যিটো ফৰ্মুলা আছিলে সেই ফৰ্মুলালৈকে ঘূৰি যাব পাৰোঁ